So Dimpu Borua same henekoy kore. Tar don nai je apuna gute foreign country ghuri phuribo youtuber paisa karon youtuber paisa kiman pae ekjon ohome youtuber hetu ekjon youtuber setri apuna ekhon bike loise 30 lakh takare apuni bhabise na ki je bikash setri 30 lakh takare ei bur porlohona na poribo ar bahut youtuber ase jene ki apuna misa misi fake apuna promotion kore apunako just burbo banai ase aro ekjon youtuber ase jar naam hoise asamor deka mor ghontar deka ghontar deka hi ki kore hi raijok nijor okar dekhai phure মই বলে ডিম্পু বৰুৱাৰ কন্টেন্ট শুৰু কৰো বহুতে কমেন্ট কৰি আছে যে মই বলে ডিম্পু বৰুৱাৰ কন্টেন্ট শুৰু কৰি পিনে ভিডিও বনাও আজি কেদিমান আগতে পেলেষ্টাইন আৰু ইজৰাইলৰ মাজত যে যুদ্ধ হৈছিলে সেই যুদ্ধৰ বিষয়ে এটা ভিডিও বনাইছিলে ডিম্পু বৰুৱাই আৰু সেই ডিম্পু বৰুৱাৰ ভিডিওটো আপলোড কৰাৰ কেইঘণ্টামান পিছত মই এটা সেই একে টপিকছৰ ওপৰ ভিডিও বনাইছিলোঁ ইজৰাইল আৰু পেলেষ্টাইনৰ মাজত সদায় যুদ্ধ কি কাৰণত লাগে দুটা ভিডিওৰ যদিও টপিকটো একে কিন্তু ডিম্পুৰ প্ৰেজেন্টেশ্যন কৰা ষ্টাইলটো বেলেগ ডিম্পুৱে যি এডিটিং কৰিছে সেইটো কৰা ষ্টাইলটো বেলেগ ডিম্পুৱে যিখিনি কথা কৈছে সেইখিনি বেলেগ আৰু মই যেনেকৈ প্ৰেজেণ্ট কৰিছোঁ মই যেনেকৈ ৰাইজক বুজাইছোঁ কমপ্লিটলি বেলেগ তথাপি মানুহে কৈ আছে মই বোলে ডিম্পু বৰুৱাৰ কণ্টেণ্ট শ্বুৰ কৰি ভিডিঅ' বনাইছোঁ কিন্তু সেই মূৰ্খসকলক ক'ব বিচাৰিছোঁ সেই জনা মূৰ্খসকলক যে এই যে ইজৰাইল আৰু পেলেষ্টাইনৰ ভিডিঅ'টো মই আপলোড কৰিছোঁ এই ভিডিঅ'টো একচুৱেলি মই ৰিইউজ কৰিছোঁ রিইউজ কৰিছো এটো আপোনাৰ ভিডিও মই 2021তে আপলোড কৰিছো আপোনাক স্ক্রিন চাব পাৰে আপোনাক মোৰ চেনেলত গৈ পিনে ভিডিওছত গৈ পিনে আপুনি চাওক আপোনাৰ পপুলৰ ভিডিও বুলি আপুনি সার্চ কৰক গৈ পিনে চাওক 2021ৰ আপোনাৰ এই ভিডিওটো আপলোড কৰা আছে এটা নহয় দুটা ভিডিও আপলোড কৰিছিল হল্লো মে 2021ৰ হিষ্ট্ৰি অফ ইজৰাইল এণ্ড পেলেষ্টাইন কনফ্লিক্ট আৰু সেইম সেইদিনাখনে আৰ্টা কৰিছিল ইজৰাইল এণ্ড পেলেষ্টাইন কনফ্লিক্ট ডিটেইলছ পাৰ্ট 2 চাওক 16 মে 2021 এই দুটা ভিডিঅ' যদি আপুনি চাই আৰু এই কেইদিন দুদিনমান আগত যিটো মই ভিডিঅ' আপলোড কৰিছোঁ এইটো ভিডিঅ' যদি চাই আপুনি দেখা পাব এজ ইট ইজ ভিডিঅ' হয় অকল মই এইটো ভিডিঅ'ত কি কৰিছোঁ অকণমান নিজৰ ফালৰ পৰা ভইচ অভাৰ দিছোঁ কিছুমান কিন্তু সেইটো ভিডিঅ'ত ভইচ অভাৰ নাছিলে অকণমান দীঘল আছিলে সেই দুটা ভিডিঅ' লগ লগাই পিনে মই এটা ভিডিঅ' বনাই পিনে এই ভিডিঅ'টো বনাইছোঁ তো এতিয়া কওক আপোনালোকে কণ্টেণ্ট চুৰি মই কৰিলোঁ নে কণ্টেণ্ট চুৰি ডিম্পুৱে কৰিলে কোনো পদ্যে ডিম্পু আৰু মোৰ মাজত কোনো সম্পৰ্কই নাই আমাৰ চেনেল দুটাৰ তেওঁ আপোনাৰ ব্লগিং কৰে মই ব্লগিং নকৰোঁ মই আপোনাৰ অসমৰ ৰাইজক অসমৰ যিবোৰ সমস্যা আছে সেইবোৰৰ ওপৰত এডভাইচ দিওঁ লগতে গোটেই বিশ্বত যিবিলাক ঘটনা ঘটি থাকে সেইবোৰৰ ওপৰত অসমীয়াতে ভিডিঅ' বনাই ৰাইজক এডভাইচ দিওঁ মই কিন্তু ব্লগিং নকৰোঁ গতিকে ডিম্পুৰ লগত মোক যদি কোনোবাই তুলনা কৰিছে সি হৈছে এটা জনা মূৰ্খ বহুতে কয় ডিম্পুৱে ফৰেন ঘূৰি ফুৰিছে ডিম্পুৱে ছুইজাৰলেণ্ড গৈছে ডিম্পুৱে পেৰিছ গৈছে ডিম্পুৱে ডুবাই গৈছে ডিম্পুৱে অমুক গৈছে তমুক গৈছে তুমি ক'ত গৈছা আবে ময়ো যাব পাৰোঁ আজি যদি ছুইজাৰলেণ্ডত থকা এজন ব্যক্তিয়ে অসমীয়া ব্যক্তিয়ে মোক যদি কয় যে তুমি আমাৰ ঘৰত অহা থাকিবৰ কাৰণে তোমাৰ অহা যোৱা ভাড়া দি দিম তোমাৰ ভিজা খৰচ দি দিম তুমি আমাৰ ইউটিউব চেনেলটো প্ৰমোট কৰি দিবা অফক'ৰ্ছ মই যাম ব্লগ আৰু বাৰ এটা চেনেল আছে ইউটিউব আৰিষ্টাছ ব্লগ বুলি আপোনালোকে চাব ডেচক্ৰিপশ্যনত লিংকটো থাকিব মই ভিডিঅ'জ দি থাকো মাজে মাজে সেয়াই আৰু চাব আপোনালোকে জাৰ্মানীখন দেখা আৰু ইউৰোপৰ আমি বহুত বেলেগ বেলেগ কাণ্ট্ৰি ফুৰোঁ সেইবিলাকো দেখাইছোঁ চাব আপোনালোকে নেশ্যনেল ইউটিউবাৰৰ দৰে 10 লাখ 12 লাখ টকা আপোনাৰ মাহত নাপায় যে আপোনাৰ গোটেই ফৰেইন কাণ্ট্ৰি ঘূৰি ফুৰিব ঠিক আছে গতিকে ফৰেইন কাণ্ট্ৰি থকা কোনোবা অসমীয়া তেওঁলোকক মাতে আৰু তেওঁলোকে গৈ পিনে ফ্ৰী খোৱা লোৱা কৰি ফ্ৰী টকা ভাও কৰি পিনে ভিডিঅ' বনাই তেওঁ প্ৰমোট কৰে সেইটোৱে কথা গতিকে ফেকবিলাক বুজিবলৈ চেষ্টা কৰক আৰু যে কিছুমান ইউটিউবাৰে আপোনাৰ গাড়ী লোৱা দেখুৱাই বাইক লোৱা দেখুৱাই যে বিকাশ ছেত্ৰী আপোনাৰ এখন বাইক লৈছে 30 লাখ টকাৰে আপুনি ভাবিছে নেকি যে বিকাশ ছেত্ৰী 30 লাখ টকাৰে বাইক লৈছে বুলি বা আপুনি ভাবিছে নেকি বিকাশ ছেত্ৰী আপোনাৰ ইউটিউবাৰ পইচাৰে বাইক লৈছে বুলি আপুনি এবাৰ খবৰ কৰক যিখন BMW গাড়ী কিনিছে বাইক কিনিছে ৰাজস্থানৰ পৰা খবৰ কৰক তাতে আপোনাৰ কিমান টকাত BMW বাইক পায় ছেকেণ্ড হেণ্ড পায় নে থাৰ্ড হেণ্ড পায় নে নতুন পায় আৰু কিমান টকা আৰু বিকাশ ছেত্ৰী আপুনি গৈ পিনে সোধক যে তেওঁ কিমান টকা পে'মেণ্ট কৰিছে কোন বেংকৰ পৰা আপোনাৰ লোন ছেটেলমেণ্ট কৰিছে গোটেইখিনি ৰিভিল কৰিবৰ কাৰণে মই জাষ্ট বিকাশ ছেত্ৰী এটা উদাহৰণহে দিছোঁ হয়তো বিকাশ ছেত্ৰী এখন নতুন বাইক ল'ব পাৰে এখন মই কোৱা নাই যে বিকাশ ছেত্ৰী নতুন বাইক লোৱা নাই বুলি কিন্তু বিকাশ ছেত্ৰীৰ দৰে এনেকুৱা বহুত ইউটিউবাৰ আছে অসমত যি নেকি আপোনাক দেখুৱাব দামী গাড়ী লোৱা দামী বাইক লোৱা আমি অমুক লোৱা আমি ঘৰ লোৱা আমি ফ্লেট লোৱা সেইবোৰ পূৰ্ণ নকৰিব আপোনালোকে ডিম্পুদা আপুনি ইউটিউবত এক মাহত কিমান টকা পায়
আপোনা লকে জিমান টকা পাও বলি ভাবে বা আমি নিজে দেখাও ইমান টকা পাও বলি তাতকে বহুত বেছি কম পয়সা পাও হপত ভগবান হপত কারণ নে দেখালে ভিউ নাহে গাড়ি নিকিনিলে ইউটিউবারক চিনি না পাই তো ইউটিউবারে লোন লই কিবা করি হলেও গাড়ি কিনিব বাধ্য হয় এক্সপেন্সিভ দামি দামি বস্তু কিনা দামি দামি কবাত কিবা করা বাধ্য হয় কারণ ভিউ লাগে আর সেই ভিউর কারণে ইউটিউবারবিলাকে নিজকে ধনী দেখায় নিজকে বহুত কিবা কিবি দেখায় আজি মোর ইউরোপ যে ফুরি আছো কিবা করি আছো ইমান ইমান টকার মানুহ মই নহয়ে দামি গাড়ি দামি বাইক দামি ফ্ল্যাট সকলে লব পারে আপনি একটা ফ্ল্যাট আজির দিনত 1,00,000 টাকা বা 2,00,000 টাকা যদি আপনি অ্যাডভান্স পেমেন্ট করে সেই ফ্ল্যাট আপনি বুকিং করিব পারে আর আপনি ব্যাংকর লোন লই লোক ব্যাংকর লোন ললে জিরো ডাউন পেমেন্টর আপনি ব্যাংকর লোন লব পারে ঠিক আছে সো 2,00,000 টাকা দিলে আপনি এটা গুয়াহাটী আপনি ফ্ল্যাট লব পারিব আর সেই ফ্ল্যাটটো আপনি ব্লগিং করে যদি কয় আজি পৰা এই ফ্ল্যাটটো কিনিলো আর ফ্ল্যাটের দাম হচ্ছে 50,00,000 টাকা কিন্তু তার ভিতর কিমানখিনি হিডেন ট্রুথ লুকাই আছে কোনো নাজানে আর তাকে চাই পিনে আমার সরু সুরা উঠি অহা ল'ৰা ছোৱালীবিলাকে পড়া শুনা বাদ দি কাম কাজ বাদ দি চাকরি এরি ভাবে যে অকল ইউটিউব করাই ভালো হব নাকি কারণ ইমান কম বয়সত এটা ফ্ল্যাট কিনিছে 50,00,000 টকীয়া ফ্ল্যাট এটা আপনার ভুল আপনার হয়তো বহুতে দেখুৱাব যে আমি গাড়ি লৈছিলাম মেঘালয়ৰে সেই গাড়িখন সেই বাইকখন আপোনাৰ জিৰ' ডাউন পেমেণ্টত ল'ব পাৰি সেই গাড়িখন সেই বাইকখন যিমান দামী নহওক কিয় আপুনি 1,00,000 টকা দি পিনে ল'ব পাৰি আৰু সেই EMI যে দিব সেই EMI নিজৰ পকেটৰ পৰা দিব নে নিজৰ বিলাক কিবা ইনকাম আছে নে বাপেকৰ পৰা দিব নে পৈতৃক সম্পত্তি আছে সেইবোৰটো কোনে চাব নাযায় জাষ্ট খালি ইউটিউবাৰ এজনে গৈ পিনে পুৰা একদম গাড়ীখনৰ পৰা ৰঙা কাপোৰটো গুচাই দিব বাইকখনৰ পৰা ৰঙা কাপোৰটো গুচাই দিব হেই আছা এই গাড়ীৰ পৰা মূৰ হল এই আছা এইখন বাইকৰ পৰা মূৰ হল সেই লৈ শ্ব অফ কৰিব ৰাইজক আৰু সেইবোৰ চাই পিনে আমাৰ অসমৰ উঠি অহা ল'ৰা ছোৱালী কিছুমানে বেয়া হৈ যাব সকলো কাম ধান্দা বাদ দি আপোনাৰ ব্লগিং কৰা আৰম্ভ কৰিব অকল আপোনাৰ ভিডিঅ' বনোৱা আৰম্ভ কৰিব ইউটিউব বনোৱা আৰম্ভ কৰিব আপোনালোকৰ জাষ্ট বুৰ্বক বনাই আছে বুৰ্বক এইটো অকল অসমত বুলি নহয় গোটেই পৃথিৱীতে চলি আছে গতিকে এইবোৰ প্ৰলোভন নপৰিব আৰু বহুত ইউটিউবাৰ আছে যি নেকি আপোনাৰ মিছা মিছি ফেক আপোনাৰ প্ৰমোশ্যন কৰে যেনেকৈ ট্ৰেডিঙৰ ক্ষেত্ৰত আপোনালোকক মই এটা এক্সপ'জ কৰিছিলোঁ ভাস্কৰ আপুনি সকলোৱে জানে পূৰ্বাঞ্চল চেনেলটো আছে গতিকে ভাস্কৰ কিছুমান ট্ৰেডাৰ আছে মাটি লৈ যায় পিনে আপোনাৰ টকা দি পিনে প্ৰমোট কৰায় যে একদিনত 1,00,000 টকা ইনকাম কৰে ঠিক আছে বছৰত 450,000 টকা ইনকাম কৰে এখন গাড়ী কিনিছে এজন ব্যক্তিয়ে যি নেকি 2022ৰ হয় দিল্লীৰ পৰা আনা সেই গাড়ীখন আপোনাৰ গুৱাহাটীত দেখুৱাই পিনে সেইখন নতুন গাড়ী বুলি কৈ পিনে আপোনালোকক ক'ব যে 80,00,000 টকাৰ এখন গাড়ী কিনিছোঁ কাৰণ মই ট্ৰেডিং কৰোঁ আৰু মই ট্ৰেডিং কৰি মাহত আপোনাৰ 4,00,000-5,00,000 টকা ইনকাম কৰোঁ গতিকে আপোনালোকে মোৰ পৰা কোৰ্চ লওক মোৰ আণ্ডাৰ ট্ৰেইনিং লওক চ' সেইখিনি কথা ক'ব কাৰণে এজন ইউটিউবাৰক পইচা দি পিনে সেই গাড়ীখন প্ৰমোট কৰায় গাড়ীখন শ্ব' কৰায় দামী গাড়ী দেখুৱায় আৰু তাকে ভাবি পিনে বহুতে আপোনাৰ ট্ৰেইনিং কৰিব লাগি হৈছে মই অলৰেডি এক্সপ'জ কৰিছোঁ হাউ মাছ টাইম ইট টুক ফৰ ইউ আৰে মই নুকচান মই ভাই মই প্ৰফিটেবল ট্ৰেডাৰ নহয় 10-15 লাখ কা নুকচান হে মুঝে অর পুরানে পাপ হ্যাঁ কুছ বড়ে বড়ে লসেস মুঝে হুয়ে হ্যাঁ লেটলি অর হ্যাঁ টাইম লাগেগা 2 সাল লাগেঙ্গে শায়দ প্রফিটেবল ট্রেডার বননে মে মানে 2 সাল দে দিয়ে হ্যাঁ অভি অর 2 সাল দেনে কো তৈয়ার হুঁ বাট কুইট নি করনা হ্যাঁ আরো একজন ইউটিউবার আছে যার নাম হয়েছে আসামর ডেকা মোর ঘন্টার ডেকা সি কি করে সি রাইজক নিজের অকাত দেখাই ফুরে কিবা পাথার মাংস আনি খাই দেখুয়ালে সেও রাজক কয় যে আপনার কিবা অকাত আছে নাকি এখন স্কুটি কিনে রাজক কয় আপনার কিবা অকাত আছে নাকি অকমান পয়সা দেখুয়াবো সব আমি ইমান টাকা ইনকাম করেছো আপনার ইমান অকাত আছে নাকি এয়া মোর দুদিনের ইনকম অকাত নাইকিয়া কেটা চাই লো নীলাজি মাত্র দুদিনের ইনকম দুটা দিনের ইউটিউবর ইনকম ততর অকাত আছে ডাঙর হয়ে গেছে দুনিয়াখন ইউটিউবর কারণে সেইকারণে মই আজি ভিডিওটো বনাইছো এক্সপোজ করব কারণে এইবোৰক মই কোৱা নাই যে আপোনালোকে ভিডিও নবনাওক কিন্তু ইমান বেয়া সিচুয়েশ্যন হৈ গৈছে আজি 7-8 বছৰ বয়সৰ ল'ৰা ছোৱালীয়েও ভিডিও বনাব খোজে ক্লাছ 5-6ৰ পৰা ল'ৰা ছোৱালীয়েও আজি মাক দেউতাকক কয় মোক আইফোন কিনি দিয়ক মোক ভাল কেমেৰা কিনি দিয়ক মই ভিডিও বনাব লাগে মই ইউটিউবত ভিডিও বনাব লাগে ভিডিঅ'টো মই এইকাৰণে বনালোঁ সিদিনা এজন সৰু ল'ৰাৰ দেউতাকে মোক সুধিছে যে বাবা ভিডিঅ' বনাব লাগিলে গোপ্ৰ লাগে নেকি আইফোন লাগে নেকি এই আমাৰ সি দেখোন মোক খুজি থাকে আৰু সেই ল'ৰাটোৰ বয়স হৈছে মাত্ৰ 7 বছৰ 7 বছৰত আমি সেই মোবাইল কি বস্তু জানাই নাছিলোঁ এতিয়া সৰু ছোৱালী হওক বা ডাঙৰে হওক ইউটিউবটোত মানে কেনেকুৱাকে সোমাই আছে মানুহবিলাক ভাবিছেনে একবাৰ কথাটো যে সোমাম ভিডিঅ' বনাম গোপ্ৰ কিনিম আইফোন কিনিম গতিকে এই ইউটিউবাৰবিলাকৰ পৰা আপোনালোকে অকণমান সাৱধানে থাকিব মই সদায় অসমৰ উঠি অহা ল'ৰা ছোৱালীবিলাকক এটা এডভাইচ দিওঁ যে তোমালোকে ভালকৈ পঢ়া শুনা কৰা পঢ়া শুনা কৰি পিনে নাম কৰা
যদি পড়াশুনা তোমালোকে বেয়া তেতিয়াহ'লে ভাল বিজনেস কৰা, বিজনেসত নাম কৰা। দোকান দিয়া লাগে, তুমি এখন চাহৰ দোকান দিয়া লাগে, মানে পান তামোলৰ দোকান দিয়া লাগে, গেলামালৰ দোকান দিয়া লাগে, কিবা ষ্টেচনাৰী দোকান দিয়া, যি দোকান নিদিয়ে কিয় সেই দোকানখন আকৌ ইম্প্ৰুভ কৰিব কেনেকৈ কৰিব পাৰি সেই মাথা মাৰা। বেলেগ কিবা যদি বিজনেছ আছে ইম্পৰ্ট এক্সপৰ্টৰ, বা বেলেগ কিবা যদি বিজনেছ তোমালোকে কৰা, বা গাড়ী চলোৱা, ইটো কৰা সেইটো কৰা, সেইটোতে তোমালোকে ভালকৈ মাথা মানে আগবাঢ়ি যাব চেষ্টা কৰা। সেইবুলি সেই কাম বাদ দি, সেই দোকান বাদ দি, সেই বিজনেছ বাদ দি, সেই পঢ়া শুনা বাদ দি তুমি ইউটিউবত লাগি নাযাবা। গতিকে এইবোৰ চাই পিনে আপোনালোকে উৎসাহিত নহ'ব, মনোৰঞ্জন লৈছে ফূৰ্তি কৰিছে বেলেগ কথা, সেইবুলি আপোনাৰ ল'ৰা ছোৱালীকো আপোনালোকে সেইবোৰ হ'ব কাৰণে প্ৰভাৱিত নকৰিব, তাকে বুজিছোঁ মই। বহুতে বহুত কিবা কিবি প্ৰভাৱ হ'ব আপোনালোকক, মনত ৰাখিব কথাবোৰ। মোৰ ভিডিঅ'টো নেগেটিভিটিটো নল'ব, যিটো নেগেটিভ কথা কৈছোঁ, ভিডিঅ'টোৰ পৰা পজিটিভিটিটো ল'বলৈ চেষ্টা কৰিব। এনেকুৱা বহুত, মই জাষ্ট 2-3 দিনৰ নাম ল'লোঁ, এনেকুৱা বহুত ইউটিউবাৰ আছে, আপুনি লাহে লাহে জানিব পাৰিব বা জানে আপুনি অলৰেডি, ঠিক আছে। জাহিদ ভাই বুলি এজন ব্যক্তি আছে, তেওঁ আপুনি এনেকুৱা বনাই, মই অলৰেডি এক্সপ্ৰেছ কৰিছিলোঁৱে, গতিকে বহুত আছে, সেইবিলাকৰ পৰা আপোনালোকে সাৱধান থাকিব, ঠিক আছে। ভিডিঅ'টো ভাল লাগিছে যদি শ্বেয়াৰ কৰি দিব, ৰাখিছোঁ যে কাৰণে, জয় অসম।